মহানগরীত বন করা কিশোরীর মৃত্যু হওয়ার খবর আছে মহানগরীর ভিআইপি ফ্লোটতে ঘটনাটো সংঘটিত হয়েছে 17 বছরিয়া এগৰাকী বন করা এগৰাকী কিশোরীর মৃত্যু হওয়ার খবর আছে প্রতীক্ষা হাসপাতালত রখা হৈছিল মৃতদেহটো ঘটনাস্থলীলৈ রওনা হৈছে ডিএসএফ সুধাকর সিং আৰু এসপি হিমাংশু দাস মৃত অৱস্থাত কিশোরী গৰাকীক নিয়া হৈছিল চিকিৎসালয়লৈ কিশোরী গৰাকীৰ ঘৰ উদালগুৰিৰ হৰিহিঙাত 6 মাইলৰ প্ৰতীক হাৰলালকাৰ ঘৰত কাম কৰিছিল তেখেতে বিগত দুবছৰে পৰিয়ালটোত কাম কৰিছিল হাপানী ৰোগত আক্ৰান্ত আছিল কিশোরী গৰাকী চিকিৎসালয়লৈ আনোতে মৃত্যু হৈছিল এগৰাকী কিশোরীৰ আৰক্ষীয়ে অনুসন্ধান চলোৱাৰ পাছত এই কথা পোহৰলৈ আহিছে বৰবাৰীৰ ৰয়েল হেৰিটেজত আছিল হৰলালকৰ এটা ফ্লেট আৰু তাৰ পৰাই এই ঘটনাটো সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে মহানগৰীত বন কৰা কিশোরীৰ মৃত্যু হোৱাৰ খবৰ আহিছে মহানগৰীৰ ভিআইপি ৰোডৰ ঘটনাটো 17 বছৰীয়া এগৰাকী বন কৰা কিশোরী প্ৰতীক্ষা হাস্পতালত সম্প্ৰতি মৃতদেহটো ৰাখি থোৱা হৈছে ঘটনাস্থলীলৈ ইতিমধ্যে ডিচিপি এছএপি গৈছে মৃত অৱস্থাত কিশোরী গৰাকীক চিকিৎসালয়লৈ নিয়া হৈছে বুলি ইতিমধ্যে তদন্ত কৰাৰ পাছত জানিব পৰা গৈছে আৰু কিশোরী গৰাকীৰ ঘৰ ওদালগুৰিৰ হৰিহিঙাত এবাৰ এটা খবৰ পালো যে মাইনৰ এজন মানে ইয়াতে ডেড ডিক্লেয়াৰ কৰিছে হস্পিটেলত আনিছে তো তেতিয়া লগে লগে খবৰ পাই পেলাই থানাক খবৰ দিয়া হ'ল খবৰ দি পেলাই থানা মানুহ আহিলে মই নিজে আহিছোঁ তেতিয়া আমি আহি পেলাই তেওঁলোকৰ ঘৰৰ মানুহ আহিছে ঘৰৰ মানুহৰ পৰা সোধ পোছ কৰিলোঁ তেওঁলোকৰ কাম কৰা ছোৱালী যিজনী ঢুকাইছে তাইৰ লগতে কাম কৰা আৰু এজনী ছোৱালী আছে তাইৰ লগতো কথা পতা হৈছে তো এতিয়ালৈকে তেওঁলোকৰ হিষ্ট্ৰী মতে যোৱাকালি ৰাতি ভাত খাই পেলাই দুজনী ছোৱালী একেলগে শুইছে আৰু ৰাতিপুৱা এজনীয়ে উঠি পেলাই সিজনীক জগাইছে তাই উঠা নাই তাই যেতিয়া হাৰ উঠা নাই তেতিয়া তেওঁ ঘৰৰ মানুহক ইমিডিয়েটলি চিঞৰ বাখৰ কৰি জনাইছে তেওঁ ঘৰৰ যিজন গৰাকী তেখেত মহিলা আহি পেলাই চালে চাই পেলাই তাইও তেওঁক জোকাৰি পেলাই ছোৱালীজনীক উঠাব চেষ্টা কৰিছে কিন্তু তাই একো মাতবোল নাই নোহোৱা তেওঁলোকে লগে লগে মানে ছোৱালীজনীক দাঙি পেলাই গাড়ীত আনি ইয়াতে প্ৰতীক্ষা হস্পিটেলত তেওঁলোকে ডক্টৰৰ ওচৰত লৈ আনিছে ইয়াত অনাৰ পিছত ইয়াতে যিজন ডিউটিত তেতিয়া যিজন ডক্টৰ আছিলে তেখেতে চাই মেলি তো কৈছে যে ব্ৰড ডেড গতিকে ব্ৰড ডেড হোৱাৰ কাৰণে এতিয়া এইটো পুলিচ কেছ হৈছে আৰু এতিয়া আমি বস্তুখিনি ইনকুৱেষ্ট কৰি আছোঁ মেজিষ্ট্ৰেট মতা হৈছে ফৰেনচিক মতা হৈছে চি আই ডি টীম মতা হৈছে ফিংগাৰ প্ৰিণ্ট এইবিলাকৰ কাৰণে গোটেইখিনি বস্তু আমি চাই আছোঁ ভালকৈ আৰু ইয়াৰ পিছত আমি পষ্ট মৰ্টমলৈ পঠাম পষ্ট মৰ্টমত যিখিনি লিগেলি বস্তুখিনি খুজিব লাগে ডক্টৰ বা ৰিপৰ্টত সেই গোটেইখিনি কথা প্ৰিপেয়াৰ কৰা হৈছে লিখা হৈছে আৰু এতিয়া যেতিয়া পষ্ট মৰ্টম ৰিপৰ্ট আহিব তেতিয়া ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত গম পাব গম পোৱা যাব যে কজ অফ ডেথ কি হৈছে ৰাজ্যত ভয়াৱহ হাৰত বৃদ্ধি পাইছে ডেংগী আক্ৰান্তৰ সংখ্যা গোলাঘাটৰ মেৰাপানীত এগৰাকী মহিলাৰ দেহত ডেংগীৰ অৱস্থিতি ধৰা পৰিছে পঞ্চৱতী গাঁৱৰ টুনটুম দাসৰ দেহত ডেংগী পজিটিভ হৈছে দীৰ্ঘদিন ধৰি তেখেত জ্বৰ আৰু মূৰৰ বিষত ভুগি আছিল অসম চিকিৎসা মহাবিদ্যালয়ৰ পৰামৰ্শ অনুসৰি তেখেতক চিকিৎসা কৰি থকা হৈছে স্বাস্থ্যৰ অধিক অৱনতি ঘটিছে মহিলাগৰাকীৰ সম্প্ৰতি বুলি জানিব পৰা গৈছে যিহেতু এইকেইদিনত ডেংগীৰ যথেষ্ট বেছি পৰিমাণে বৃদ্ধি পোৱা দেখিবলৈ পাইছোঁ আমি ৰাজ্যত গোলাঘাটৰ মেৰাপানীত এগৰাকী মহিলাৰ দেহত এইবাৰ ডেংগীৰ অৱস্থিতি ধৰা পৰিছে পঞ্চৱতী গাঁৱৰ টুনটুন দাস তেখেতৰ দেহত ডেংগী পজিটিভ দীৰ্ঘদিন ধৰি তেখেত জ্বৰ আৰু মূৰৰ বিষত ভুগি আছিল তেখেতক চিকিৎসা মহাবিদ্যালয়ৰ পৰামৰ্শ অনুসৰি চিকিৎসা কৰি থকা হৈছে আৰু সম্প্ৰতি স্বাস্থ্যৰ অধিক অৱনতি ঘটিছে এগৰাকী মহিলাৰ এয়া আমি ভয় খাইছোঁ কাৰণ ডেংগুটো এটা মাৰাত্মক বেমাৰ আৰু এতিয়া আহি আমাৰ গাঁৱত প্ৰথম ডেংগুৱে প্ৰাদুৰ্ভাৱ হৈছেহি সেয়ে মই চৰকাৰকো অনুৰোধ জনাওঁ যে আমাৰ গাঁওখনক ডেংগুৰ পৰা পৰিত্ৰাণ কৰিবৰ কাৰণে যিখিনি ব্যৱস্থা কৰিব লাগে সেইখিনি যাতে কৰে আৰু যি আঁঠুৱাৰ ব্যৱস্থা বা আঁঠুৱাত দৰৱ দিয়া ব্যৱস্থা সেইখিনি কৰি আমাক যাতে গাঁওখনক ৰক্ষা কৰে সেয়ে মই চৰকাৰক অনুৰোধ জনাইছোঁ আনফালে কাৰ্বি আংলঙতো বৃদ্ধি পাইছে ডেংগীত আক্ৰান্ত লোকৰ সংখ্যা চিকিৎসাধীন অৱস্থাত আৰু এজন লোকৰ মৃত্যু হৈছে কাৰ্বি আংলঙত 5 জনলৈ বৃদ্ধি পাইছে ডেংগীত আক্ৰান্ত লোকৰ মৃত্যুৰ সংখ্যা আজি পুৱা মৃত্যু হৈছে প্ৰীতম শৰ্মা নামৰ এজন লোকৰ আৰু জিলাখনত ডেংগী আক্ৰান্তৰ সংখ্যা স্পৰ্শ কৰিছে ইতিমধ্যে 700 ঘৰ ডি এম চি এইচত চিকিৎসাধীন হৈ আছে 29 গৰাকী ৰোগী শুকুৰবাৰে ডেংগীত আক্ৰান্ত ৰোগীৰ সংখ্যা 54 গৰাকী বুলি জানিব পৰা গৈছে অতি ভয়াৱহ হাৰত এতিয়া ডেংগী বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে কাৰ্বি আংলঙত চিকিৎসাধীন অৱস্থাত আৰু এগৰাকী ৰোগীৰ মৃত্যু হোৱাৰ খবৰ আহিছে 5 জনলৈ বৃদ্ধি পাইছে এতিয়া ৰোগীৰ মৃত্যুৰ সংখ্যা মৃত্যু হৈছে আজি প্ৰীতম শৰ্মা নামৰ ৰোগী এগৰাকীৰ আৰু জিলাখনত ডেংগী আক্ৰান্তৰ সংখ্যা হৈছেগৈ 700 আৰু চিকিৎসাধীন হৈ আছে 29 গৰাকী শুকুৰবাৰে ডেংগীত আক্ৰান্ত ৰোগীৰ সংখ্যা 54 গৰাকী
হাতিগাঁওৰ